সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এয়া মই সত্যেন্দ্ৰ শৰ্মা। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ অসমৰ এখন বিখ্যাত পক্ষী পৰ্যটনথলী জাতিংগাৰ বিষয়ে। জাতিংগা উত্তৰ কাছাৰ জিলাত অৱস্থিত এক পৰ্যটনথলী। এই পৰ্যটনথলী পৰিভ্ৰমী চৰাই আৰু বছৰৰ বিশেষ ঋতুত এই স্থানত হোৱা চৰাইৰ অদ্ভুত আচৰণৰ বাবে বিখ্যাত। এই জাতিংগা নামৰ সৰু গাঁওখন হাফলং পাহাৰৰ এটা ঢালত অৱস্থিত। এই ঠাইতে হাফলং পাহাৰৰ লগত বৰাইল পাহাৰৰ এটা ঢালৰ সংযোগ ঘটিছে। জাতিংগা নৈখন এই অঞ্চলৰ পশ্চিম আৰু দক্ষিণ দিশেদি বৈ গৈছে। জাতিংগা অঞ্চলৰ উত্তৰে বলন নামৰ অন্য এখন নদী বৈ গৈছে। হাফলং আৰু বৰাইল পাহাৰৰ পৰা অন্য কিছুমান জান জুৰি বৈ আহি এই নদী দুখনত পৰিছে। মৌচুমী বায়ুৰ প্ৰভাৱত এই স্থানত এপ্ৰিলতে বৰ্ষা ঋতুৰ আগমন হয়। অৱশ্যে মে'ৰ পৰা আগষ্টলৈহে এই অঞ্চলত সৰ্বোচ্চ বৰষুণ হোৱা পৰিলক্ষিত হয়। এই অঞ্চলটোত শীতকাল নৱেম্বৰত আৰম্ভ হৈ ফেব্ৰুৱাৰী মাহত অন্ত পৰে। সেই সময়ত ডাঠ কুঁৱলীৰ প্ৰকোপ বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। জাতিংগাৰ ইতিহাসৰ লগত নগা লোকসকল জড়িত হৈ আছে। 19 শতিকাৰ শেষ ভাগলৈকে এই অঞ্চলটো জেমি নাগা লোকসকলৰ বাসভূমি আছিল। এই জেমি নাগাসকলৰ ভাষাৰ পৰাই জাতিংগা নামৰ উৎপত্তি হ'ল বুলি অনুমান কৰা হয়। অৱশ্যে জাতিংগা শব্দৰ অৰ্থলৈও মতবিৰোধ দেখা যায়। এছাম লোকৰ মতে জাতিংগা শব্দৰ অৰ্থ হ'ল বৰষুণৰ পানীৰ পথ। অন্য এছামে জাতিংগা শব্দই বায়ু প্ৰৱাহ বুজাইছে বুলি মত পোষণ কৰিছে। প্ৰতি বছৰে ছেপ্টেম্বৰ অক্টোবৰ মাহত জাতিংগালৈ বহুত চৰাইৰ আগমন ঘটাৰ লগতে সেই সময়ছোৱাত ৰাতি এই অঞ্চলটো চৰাইৰ মৃত্যুৰ ভূমিলৈ পৰিৱৰ্তিত হয়। এই অঞ্চলত আহি বহু চৰাইয়ে বিভিন্ন কাৰণত উৰিব নোৱাৰা হৈ এনে মৃত্যুক আঁকোৱালি ল'বলগীয়া হয়। চৰাইৰ এনে অদ্ভুত আচৰণ লক্ষ্য কৰি পূৰ্বতে সেই স্থানত বাস কৰা জেমি নগাসকলে সেই স্থান ত্যাগ কৰি আঁতৰি গৈছিল। বিংশ শতিকাৰ আৰম্ভণিৰ পৰা সেই অঞ্চলত জয়ন্তীয়াসকলে বসতি আৰম্ভ কৰে। প্ৰতি বছৰে জাতিংগাত হোৱা চৰাইৰ অস্বাভাৱিক মৃত্যুৱে প্ৰকৃতিবিদৰ পৰা আৰম্ভ কৰি সাধাৰণ মানুহলৈকে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে সক্ষম হৈছে। মৃত্যু হোৱা চৰাইৰ উপৰিও অজ্ঞাত কাৰণত সেই স্থানত আহি উৰিব নোৱাৰা হোৱা চৰাইবোৰকো মানুহে মৰিয়াই মৰা পৰিলক্ষিত হয়। জাতিংগাত চৰাইৰ এনে মৃত্যুৰ আনুমানিক কাৰণ কিছুমান উল্লেখ কৰিব পাৰি, যেনে ঘন কুঁৱলী, ৰাতিৰ আন্ধাৰ, পোহৰৰ প্ৰতি আকৰ্ষণ, বতাহৰ গতি আৰু বৰষুণ। সাধাৰণতে ঘন কুঁৱলীৰে আৱৰা আন্ধাৰ ৰাতি চৰাইবোৰে এনে অস্বাভাৱিক আচৰণ কৰা দেখিবলৈ পোৱা যায়। এনে ৰাতিবোৰত চিপচিপীয়া বৰষুণ দি থাকিলে চৰাইবোৰে পোহৰৰ ফালে যাব বিচাৰে। একে সময়তে দক্ষিণৰ পৰা উত্তৰ পূবলৈ বোৱা বতাহৰ সোঁতৰ বিপৰীতে চৰাইবোৰে উৰিব বিচাৰিলে কষ্ট পাই অদ্ভুত আচৰণ কৰে। এনে পৰিস্থিতিৰ সুবিধা লৈ বহুতে দক্ষিণ দিশত পোহৰৰ সৃষ্টি কৰি চৰাইবোৰ মাৰি পেলোৱাৰ তথ্য পোহৰলৈ আহিছে। প্ৰতি বছৰে এনেদৰে জাতিংগাত শ শ চৰাইৰ মৃত্যু হৈ আহিছে। এই মৃত্যুৰ কাৰণ কেৱল প্ৰাকৃতিক বা অলৌকিক বুলিয়ে ক'ব নোৱাৰি, ইয়াৰ লগত মানুহৰ নিহিত স্বাৰ্থ জড়িত হৈ থকা দেখিবলৈ পোৱা যায়। এনে বিৰল ঘটনাৰ বাবে বহু লোকে জাতিংগাৰ ভৌগোলিক অৱস্থিতি আৰু প্ৰাকৃতিক পৰিৱেশ বুলিও অভিহিত কৰিছে। জাতিংগালৈ প্ৰতি বছৰৰ এক বিশেষ ঋতুত চৰাইৰ আগমন আৰু মৃত্যুৰ বিষয়ে এতিয়ালৈকে এক বৈজ্ঞানিক আৰু সৰ্বজন গৃহীত উত্তৰ ওলোৱা নাই। বৰ্তমান প্ৰশাসনে জাতিংগাত পক্ষী হত্যা নিষিদ্ধ কৰিছে। জাতিংগা পক্ষীৰ অদ্ভুত আচৰণ আৰু পৰিভ্ৰমী চৰাইৰ বিচৰণৰ বাবে পৰ্যটনৰ কেন্দ্ৰৰূপে পৰিগণিত হৈছে। এই স্থানত কিছুমান পক্ষী নিৰীক্ষণ কেন্দ্ৰ স্থাপন কৰা হৈছে। জাতিংগাত দেখা পোৱা উল্লেখযোগ্য চৰাইসমূহ হ'ল হাইঠা, কপৌ, মাছৰোকা, কুলি, কণামুচলি, কেতেকী, ভাটৌ, শৰালী, বগলী, ফেচু, বালিমাহী, বতাহী, মইনা, বুলবুল, ভীমৰাজ, অজান, ডাউকা ইত্যাদি। গতিকে ইয়াত যে মাত্ৰ এক ধৰণৰ চৰাইহে আহি এনেকুৱা ধৰণৰ কাৰ্য কৰে সেনেকুৱা নহয়। ইয়াত বিভিন্ন প্ৰজাতিৰ চৰাই আহি এই মৃত্যুৰ মুখত পৰা দেখিবলৈ পোৱা যায়। জাতিংগাত বহুতো বনৌষধি গছ, ফল মূলৰ গছ আৰু কৃষিজাত সামগ্ৰীৰ উদ্ভিদ পোৱা যায়। এই অংশৰ প্ৰধান উদ্ভিদসমূহ হ'ল বিভিন্ন প্ৰকাৰৰ অৰ্কিড, সুমথিৰা টেঙা, আনাৰস, পাণ, জালুক ইত্যাদি। জাতিংগাত লতা মাকৰি বাঘ, লাজুকী বান্দৰ আৰু সৰীসৃপৰ বিভিন্ন প্ৰজাতিও দেখিবলৈ পোৱা যায়। পৰ্যটকসকল যাবৰ বাবে হাফলং, লামডিং আৰু শিলচৰৰ পৰা জাতিংগালৈকে স্থলপথেৰে সংযোগ আছে।
এই স্থানসমূহৰ পৰা ৰেল, বাছ আৰু ব্যক্তিগত বাহনেৰেও জাতিংগালৈ যাব পৰা যায়।